Natural reason, prakriti mana
প্রকৃতি ভাবে কিছুমান ঘটনা আছে, ঘটনার কারণে হয়। তো প্রকৃতি আৰু যে নিৰ্বৰণীকৰণ এইটোৰ কাৰণে দায়ী আমি নিজে বুলি ক'ব লাগে। নিজে গছগছনি কাটি আছো, নিজৰ কামত ব্যৱহাৰ কৰি আছো, হয় নে নহয়? তো এইবিলাক আমি নিজে। তাৰপিছত প্ৰাকৃতিকৰণ, প্ৰাকৃতিকৰণ কি আছে, যে বতাহ আৰু বৈ যোৱা পানীয়ে কৃষিভূমিৰ উৰ্বৰ মাটিৰ তলত উটুৱাই লৈ যায়। যেতিয়া মানে বানপানী হয়, বানপানী হোৱাৰ পিছত পানী কমি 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 হেৰি হৈ যায়, তলৰ অনুৰ্বৰতা সূৰ্যৰ পোহৰত শুকাই যায়, এই শুকান মাটি বতাহ পানীৰ লগত বৈ যায়, এই মাটিত গছ নহয়, এনেকৈ এনেকৈ গৰাখনৰ সৃষ্টি হয়। কথাটো বুজি পাইছে নহয়? মাটিৰ সংৰক্ষণ, কনজাৰ্ভেশ্যন অফ চইল, মাটিৰ সংৰক্ষণ আমি কেনেদৰে কৰিব লাগে, যে গৰাখনে ৰোধ কৰিব, মাটি সংৰক্ষণ ৰোধ কৰিব পাৰি, ইয়াত ভাল শস্য আৰু গছ উৎপাদনৰ বাবে ভাল মাটিৰ প্ৰয়োজন, উৰ্বৰ শস্য আৰু গছৰ বৃদ্ধি অতি প্ৰয়োজনীয়। এতিয়া কথা হ'ল শস্য ভালদৰে উৎপাদন কৰিব লাগিব আৰু গছ গছনি আমাক ৰুব লাগিব, তেতিয়াহ'লে আমি মাটিৰ সংৰক্ষণ কৰিব পাৰিম বা সংৰক্ষণ হোৱাৰ পিছত গৰাখনৰ পৰা ৰক্ষা পাব পাৰিম। মাটি সংরক্ষণ বা প্রয়োজনীয় পদ্ধতি ওয়েস্ট কনজার্ভ সয়েল, কি কি পদ্ধতি অবলম্বন করলে মাটিটা আমি সংরক্ষণ করব পারি, আর মাটি সংরক্ষণ করব পাইলে তারপর আমি গড়াখনের পর রক্ষা পাব পারি। তো কি আছে বনীকরণ, এফরেস্টেশন মানে কি গছ গছনি রুব লাগিব, বনীকরণ মানে গছ গছনি বেশি করে রুব লাগিব। তারপর কি বেদিকা কি কি মানে স্টেপ ফার্মিং, এই যে স্টেপ ফার্মিং যেহেতু দিয়া আছে, স্টেপ ফার্মিং কি এনেকা স্টেপ বাই স্টেপ হব, পাহাড়িয়া অঞ্চলত এই স্টেপ ফার্মিংটা বেশি হয় বা বেদিকা কৃষি বুলি কোৱা হয়, বেদিকা কৃষিটো বেশি হয়। যেনেকা স্টেপ, ইয়াতে এটা স্টেপ, ইয়াতে এটা স্টেপ, ইয়াতে কিবা এটা লগাইছে, আকৌ ইয়াতে এটা বেলেগ স্টেপ ভাবে লগাইছে, বুঝি পাইছে নহয়? আকৌ ইয়াতে বেলেগ স্টেপ ভাবে ইয়াতে কিবা লগাইছে, আকৌ বেলেগে এনেকা স্টেপ, পাহাড়িয়া তরফৰ এক তরফ দুই তরফ মানে চিৰিৰ দৰে, এইবিলাক বেদিকা কৃষি বুলি কোৱা হয় বা স্টেপ ফার্মিং বুলি কোৱা হয়। ইয়াতে তোমালোকৰ কিতাপত পৃষ্ঠা নং 22 দিয়া আছে, হয় নহয়? তাৰপিছত আহি গ'ল কি বান্ধ, মানে বান্ধ মানে এই বান্ধ দিব লাগে, নদীৰ পাৰত বান্ধ দিয়ে নাই, ব্ৰিজ দলং যদি হয় দূৰ কাষে বান্ধ দিয়ে, শিলা কিবা কিবি জালেৰে পুৰা বান্ধি থাকে যাতে খহাই লৈ যাব নোৱাৰে, এইটো এটা নেচাৰেল বস্তু। কি কৈছে, বাৰিষা কালত নৈৰ অতিৰিক্ত পানী বানি বৈ যোৱাৰ ফলত কৃষিভূমিৰ উৰ্বৰ মাটি পানীৰ সৈতে বৈ যায়, এই উৰ্বৰ মাটিক ৰক্ষা কৰাৰ বাবে নৈৰ পাৰত বান্ধ প্ৰস্তুত কৰা হয়, বান্ধে বানী প্ৰবাহক বাধা দি উৰ্বৰ মাটি সংৰক্ষণ কৰে। এতিয়া কথাটো হ'ল নদীৰ পাৰত যদি বান্ধ থাকে তেতিয়া বানপানী হৈ যোৱাৰ পিছত মাটিবিলাক খহাই লৈ যাব নোৱাৰে, বান্ধত লাগি থাকে, হয়নে নহয়? যেতিয়া বান্ধটো নাথাকিব মাটিবিলাক খহাই লৈ যোৱাত সুবিধা হয়, হয় নহয়? তেনে বান্ধৰ প্ৰয়োজন আছে। শস্যৰ আৱৰণ কাবাৰ ড্ৰছ, কাবাৰ ক্ৰছ, প্ৰতিবাৰ ফচল হোৱাৰ পিছত কৃষিভূমি অনুৰ্বৰ হৈ পৰে, সূৰ্যৰ পৰা ভূমি শুকাই যায় আৰু বতাহ দি শুকান মাটি ক্ষয় হৈ যায়, খটে বন্ধ কৃষিভূমিত ঘাঁহ বা গুটি শস্য সৃষ্টি কৰা হয়, এই ধৰণৰ শস্য গৰাখনে বন্ধ কৰাৰ ইয়াক শস্য আৱৰণ বোলে, এই পদ্ধতি মাটিৰ সংৰক্ষণ বোলে। এতিয়া কথাটো হ'ল কেতিয়াবা আমি খেতি কৰোঁ, খেতি কৰাৰ এটা শস্য চপোৱাৰ পিছত মাটিটো আল্টিমেটলি ইয়াৰ সাৰ গুণ যদি শেষ হৈ যায়, আল্টিমেটলি মানে এবাৰ খেতি কৰাৰ পিছত আল্টিমেটলি সাৰ কম হৈ যায়, তাৰপিছত সৰু সৰু গছ কিবা কিবি গজে নে নগজে, এইবোৰ কিন্তু মাটিৰ আৱৰণ বা শস্য আৱৰণ বুলি কোৱা হয়। আশ্ৰয় বেল্ট, শেল্টাৰ বেল্ট কি যে, মুক্ত কৃষিভূমিৰ সীমাত গছ গছনি ঘাঁহ গুল্ম আদি জনলে বতাহৰ পানী বা উৰ্বৰ মাটি ক্ষয় যাব নোৱাৰে, ইয়াক আশ্ৰয় বেল্ট বোলে। মানে এতিয়া কথাটো হ'ল কি, যে আশ্ৰয় বেল্ট কথা ক'লে মুক্ত কৃষিভূমি মানে য'ত নেকি আমি গছ গছনি মানে কি কয় আমি খেতি বাতি নকৰোঁ, সেই কৃষিভূমিত চাৰিওফালে আমি গছ গছনি ৰুব লাগে, ইয়াৰ ছাঁ বতাহ হেৰি এই মাটিডোখৰৰ উৰ্বৰ ৰক্ষা কৰে। উপৰ এই পদ্ধতিবিলাকৰ বাহিৰে উৰ্বৰ মাটিত ৰাসায়নিক আৰু সাৰ কীটনাশক পদ্ধতি ব্যৱহাৰ কৰিব নালাগে, ইয়াৰ সলনি জৈৱ সাৰ ব্যৱহাৰ কৰিব লাগে। মানে আমি আজিকালি কি কৰোঁ, দোকানৰ পৰা ৰাসায়নিক দ্ৰব্য কিবা কিবি ঔষধ কিনি আনি মেডিচিন হিচাপে মানে অলপ সময়ৰ কাৰণে দি যাতে সোনকালে গছটো হৈ যায় ভাল হয় এইটো ব্যৱহাৰ কৰিব নালাগে, জৈৱ সাৰ ব্যৱহাৰ কৰিব লাগে। মানে কেঁচু সাৰ, আমি গাই মানে গৰুৰ যিটো গোবৰ ইয়াৰ দ্বাৰা যিটো সাৰ বনোৱা হয় এইটো সাৰ মানে জৈৱ সাৰ ব্যৱহাৰ কৰিব লাগে। তাৰপিছত শস্য, শস্য দুবিধ, খাৰিফ শস্য আৰু ৰবি শস্য। খাৰিফ শস্য কি, নৱেম্বৰ মাহৰ পৰা এপ্ৰিল মাহৰ ভিতৰত উৎপন্ন শস্য খাৰিফ শস্য বোলে, যেনে ধান জোৱাৰ আদি, ধান জোৱাৰ এইবিলাক খাৰিফ শস্য। ৰবি শস্য কি, মে মাহৰ পৰা অক্টোবৰ মাহৰ ভিতৰত উৎপন্ন হোৱা শস্যক ৰবি শস্য বোলে, যেনে গম সৰিয়হ ইত্যাদি। তো গছৰ প্ৰয়োজনীয়তা কি, নেচেচিটি অফ ট্ৰিজ, গছে আমাক উশাহ নিশাহ লোৱাৰ বাবে অক্সিজেন যোগান ধৰে, নিশ্চয় গছে গৰাখনে বন্ধ কৰে, গছে আমাক ছাঁ দিয়ে, বিভিন্ন শাক পাচলি ফল মূল গছৰ পৰা আমি পাওঁ, গছৰ পৰা আমি আচবাব বিভিন্ন হাঁহ সৰঞ্জাম বনাব পাৰোঁ, ইভেন কি আমি গছৰ পৰা খাদ্য পাওঁ, হয় নহয়? সৰু উদ্ভিদৰ পৰা গছ এক প্ৰকাৰ সৰু উদ্ভিদ, ধান গম এইবিলাক আমি ক'ৰ পৰা পাওঁ, ঘেঁহু মানে উদ্ভিদৰ পৰাই পাওঁ, উদ্ভিদ এক প্ৰকাৰৰ গছ হয় নহয়, সৰু গছ হয় নহয়, ইনডাইৰেক্টলি মানে পৰোক্ষভাৱে পাওঁ। তো এইখিনিতে আজিৰ যি আছিল আলোচনা তোমালোকক মই শেষ কৰিলোঁ, আৰু কোৱেশ্যন আছাৰ যি আছে মই অহাকালি দিবলৈ চেষ্টা কৰিম।
তো তোমালোকে ঘৰত ভালদৰে ষ্টাডি কৰিবা যে মূল বিষয়খিনি মই কি দিছো কি আলোচনা কৰিছো এখিনি যদি তোমালোকে বুজিব পাৰা নিশ্চয় কোৱেশ্চন আছে এবিলা তোমালোকে ইজিলি অতি সহজভাৱে বিচাৰি লব পাৰিবা তো আজিৰ ক্লাছ মই ইমানতে সামৰি মাৰিছো ধন্যবাদ।